আজি 730 গৰাকী ডাইৰেক্টৰ অফ ছেকেণ্ডেৰী এডুকেশ্যন আৰু ডাইৰেক্টৰ অফ হায়াৰ এডুকেশ্যন এই দুয়োটা শিতানতে তেখেতসকল নিযুক্তি পত্ৰ লাভ কৰিব। বিশেষকৈ আজি 560 গৰাকী শিক্ষকক আমি শিক্ষক আৰু টিউটৰ এই দুয়োটাৰ অধীনত আজি আমি নিযুক্তি পত্ৰ বিতৰণ কৰিম। 560 ছেকেণ্ডেৰী এডুকেশ্যনত, 130 ফেকাল্টি হায়াৰ এডুকেশ্যনত, 16 জুনিয়ৰ এছিষ্টেণ্ট কম্পেচনেট এপইণ্টমেণ্টত আৰু 17 এইধৰণে আমি 730 আমি নিযুক্তি দিবলৈ আজি গৈ আছোঁ। আমাৰ লক্ষ্য আছে যে 10 মে'ৰ আগতে আমি শিক্ষা বিভাগত প্ৰায় 22,000 ওপৰত আমি নিযুক্তি কৰিম এল পি স্কুলৰ পৰা কলেজলৈকে। আৰু মই ভাবোঁ যে বিভাগে সেই দিশত ইতিমধ্যে বহুখিনি আগবাঢ়িছে আৰু মই বিশ্বাস কৰোঁ যে তেওঁলোকে নিৰ্দিষ্ট লক্ষ্যত সময়মতে উপনীত হ'ব পাৰিব।